হ্যালো এভরিওয়ান, সকলকে মই মোৰ চ্যানেলটোলৈ পুনৰবাৰ স্বাগতম জনাই। আজি মই বনাবলৈ গৈ আছো তিৱা পৰম্পৰাগত খাদ্য। যিহেতু মই নিজে তিৱা কমিউনিটিৰ পৰা বিলং কৰোঁ, সেয়েহে ভাবিলো ৰেচিপি এটা আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰি দিওঁ। মই আজি বনাবলৈ গৈ আছো গাহৰি মাংস শুকান মৰা পাত, মানে শুকুতা তিতাৰ লগত। খাবলৈ বিৰাটেই ভাল হয়, বহুতে হয়তো খাই পাইছে, আৰু যোনে যোনে খাই পোৱা নাই প্লিজ ৰেচিপিটো চাব। গাহৰিখিনি বনাবলৈ ইয়াতো গাহৰি মাংস লাগিবই। মই এইখিনি বইল কৰি ললোঁ আৰু তাৰ লগতে আছে এয়া শুকান মৰাপাত। এইখিনি ৰ'দত শুকোৱা হৈছে কেঁচা মৰাপাত, আৰু তাৰ লগতে লৈছোঁ এয়া নৰসিংহৰ পাত। আৰু মই আজি মাংসখিনি বনাম মাটিৰ টেকেলিত। মাটিৰ টেকেলিত মানে মাটিৰ বাচনত বনাই বস্তু খাই বিৰাটেই ভাল লাগে, সেয়েহে মই আজি মাটিৰ চৰুটোতে বনাম। মই প্ৰথমতে গেছটো জ্বলাই মাটিৰ যিটো চৰু সেইটো পাতি দিলোঁ আৰু ইয়াতে অকণমান তেল দিছোঁ। গাহৰি মাংস যিহেতু বেছি তেল নিদিলেও হয়, নামত অকণমান দি তাতে কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ আৰু এইখিনি এতিয়া অকণমান ৰংটো চেঞ্জ হোৱালৈ, মানে গোল্ডেন ব্ৰাউন হোৱালৈকে অলপ ভাজি ল'ম। মাটিৰ বাচনটো মই আমাৰ মৰিগাঁৱৰে মায়া বজাৰৰ পৰা কিনি আনিলোঁ আৰু এইটো মায়ে ধুনীয়াকৈ ধুই মেলি জুইত পুৰি দিছে। মাটিৰ বাচন ব্যৱহাৰ কৰাৰ আগতে পুৰি ল'ব লাগে বুলি কয়। আৰু এতিয়া মই যিখিনি গাহৰি বইল কৰি থোৱা আছিলে সেইখিনি এতিয়া কেৰাহীটোত মানে চৰুটোত দি দিলোঁ আৰু এনেকৈ ভালদৰে লৰাই ল'ম। আমাৰ তিৱা জনগোষ্ঠীৰ পাহাৰত থকা লোকসকলে সাধাৰণতে মাটিৰ বাচনতেই বনাই খায় আৰু মাটিৰ বাচন তাতে খৰি জুইত বনোৱা বস্তুৰ সোৱাদেই বেলেগ। আৰু ইয়াতে মই এতিয়া ঘৰতে খুন্দি লোৱা অকণমান জিৰা গুড়ি দিলোঁ। অলপ ঘৰতে খুন্দা জলকীয়া গুড়িও আছিলে, সেইখিনি ভিডিঅ'ত দেখুওৱা নহ'ল। এতিয়া গোটেইখিনি এনেদৰে ভালদৰে মই লৰাই লৈছোঁ আৰু এতিয়া ঢাকনিখনেৰে অলপ সময় ঢাকি ল'ম। এতিয়া মই শুকুতা বা শুকান মৰাপাতখিনি গৰম কৰিবলৈ এখন তাৱা বহাই ল'লোঁ আৰু কম জুইত এনেদৰে লৰাই আছোঁ। এনেকৈ তাপ দি ল'লে ইয়াৰ যিটো এটা সেমেকা ভাৱ সেইটো নোহোৱা হৈ যায় আৰু একদম মচমচীয়া হৈ যায়। এয়া চাওক, হাতেৰে ভাঙি লওঁতেই একদম গুড়ি হৈ গৈছে। ঠিক এনেদৰে কৰি ল'ব আপোনালোকেও। এতিয়া ঢাকনিখন খুলি লৈছোঁ আৰু ইয়াতে যোগ কৰি দিম আদা নহৰু, যিখিনি মই খুন্দনাত খুন্দি লৈছিলোঁ, আৰু ইয়াৰ লগতে দি দিম মই নৰসিংহৰ পাত। এতিয়া এই গোটেইখিনি ভালদৰে লৰাই ল'ব লাগিব। আমাৰ ট্ৰাইবেল মানুহবোৰে সাধাৰণতে বৰ বেছি মা মচলা ব্যৱহাৰ নকৰে। বিভিন্ন ধৰণৰ গছৰ পাত হওক বা আদা নহৰু জালুক জলকীয়া, এইখিনি আমাৰ কাৰণে মেইন হয়। এয়া চাওক, আমাৰ মাংসই ধুনীয়াকৈ কালাৰ চেঞ্জ কৰিলে আৰু গোটেইখিনি বহুত ধুনীয়াকৈ ভজা হৈছে। এতিয়া মই ইয়াত যোগ কৰি দিম আমাৰ ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্ট শুকুতা পাত। এইখিনি যে মই গৰম কৰি লৈছিলোঁ, এয়া চাওক ধুনীয়াকৈ হাতেৰে মোহাৰোতে মোহাৰা খাই গ'ল। এতিয়া মাংসখিনিৰ ওপৰত মই এনেকৈ দি দিলোঁ আৰু যিখিনি ইয়াৰ শুকান ঠাৰি বাকী ৰৈ গ'ল সেইখিনি পেলাই দিম। আৰু শুকুতা পাত খাই নোপোৱা কেইজনক এইখিনিতে মই কৈ দিওঁ যে ইমান বেছি নিদিব, নহ'লে আপুনি আৰু এইখিনি গাহৰি মাংস খাব নোৱাৰে, একদমেই তিতা হৈ যাব। সেইকাৰণে অলপ জাষ্ট মুখত এটা তিতা ভাৱ অহাকৈ হ'লেই হয়, সিমানখিনিয়েই দিব। মাংসখিনি লৰাই লোৱা হৈ গ'ল। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিছোঁ। ঢাকনিখন দাঙি মই ইয়াতে অকণমান পানী যোগ কৰি দিম যাতে তলত লাগি নধৰে। আৰু এতিয়া মই আকৌ লৰাই ল'ম ভালদৰে। ইয়াতে মই আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ যে আমাৰ সমাজত শুকুতা পাত আৰু গাহৰি মাংসৰে যিটো মানে ৰেচিপি বনোৱা হয় সেইটো একদম তাহানি দিনৰ পৰা চলি আহিছে। আৰু ইয়াৰ উপৰি ভেদাইলতা শুকলতি আপোনালোকেতো চিনি পায়েই বহুতে, সেইবোৰো ইয়াতে যোগ কৰি দিয়া হয় আৰু খাবলৈ বিৰাট ভাল লাগে। এতিয়া মই ইয়াতে অলপ নিমখ যোগ কৰি দিছোঁ। মই যেতিয়া গাহৰিখিনি বইল কৰিছিলোঁ তেতিয়াই নিমখ দিয়া হৈ আছিলে, সেয়েহে আগতীয়াকৈ নিমখ দিয়া নাই। এতিয়া জুতি চাই অলপ দি দিলোঁ আৰু ইয়াৰ পাছতে মই 1 কাপ পানী দিলোঁ। এতিয়া এবাৰ ভালদৰে পুনৰ মাংসখিনি লৰাই ল'লোঁ আৰু এনেকৈ লৰাই লোৱাৰ পাছত মই ঢাকনিখনেৰে 5 মিনিটমান সময় ঢাকি দিম। ঢাকনিখন মই দাঙি ল'লোঁ আৰু এয়া চাওক আমাৰ মাংসৰ জোল কি ধুনীয়াকৈ বকবককৈ উতলি আছে। আৰু মই লগতে ইয়াতে যোগ কৰি দিলোঁ ঘৰতে খুন্দি ৰখা জালুকৰ গুড়ি। আগতেই কৈছিলোঁ আমাৰ ট্ৰাইবেল মানুহবোৰে বেছি মা মচলা ব্যৱহাৰ নকৰে,
জালুক জলকীয়া এইখিনি আমাৰ কাৰণে যথেষ্ট। এয়া মাংস ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি ল'ম আৰু অলপ সময়ৰ কাৰণে ৰেষ্ট কৰিব দিম। আমাৰ আজিৰ ৰেচিপি গাহৰি মাংস শুকুতাৰ লগত খাবলৈ ৰেডি। এতিয়া আমাৰ ভাত খাবলৈ ৰেডি হৈ গ'ল আৰু এইটো হৈছে বৰা চাউলৰ মদ, যিটো আমাৰ তিৱা ভাষাত আমি লাওপানী বুলি কওঁ। বৰা চাউল আৰু বাখৰ দি বনোৱা হয়। এইখিনি হৈছে আমাৰ গাহৰিখিনি, মাটিৰ চৰুত বনোৱা গাহৰি মাংস। সেয়া লাওপানীৰ লগত দেউতাই খাবলৈ লৈছে। আমাৰ হেলথৰ কাৰণে এইটো বহুত বেছি ভাল হয়, গা ঠাণ্ডা কৰে। ভাল হৈছে খাবলৈ? এয়া লাওপানী, লগত আছে টেকেলিত বনোৱা, মাটিৰ চৰুত বনোৱা গাহৰি, আৰু এয়া হৈছে কোমোৰা আৰু মাছ। আজিৰ ভিডিঅ'টি চাই কেনে পালে নিশ্চয় জনাব। মই যিমানখিনি পাৰোঁ আৰু যিমানখিনি জানো অকণমান তিৱা পৰম্পৰাগত খাদ্যখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ইয়াৰ পিছত আৰু দেখুৱাই যাম, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব।